যোৱাকালি চাপৰত হৈ যোৱা পথ দুৰ্ঘটনাৰ ভয়ংকৰ দৃশ্য বন্দী হ'ল চিচিটিভি কেমেৰাত। চাপৰৰ 17 নং ৰাষ্ট্ৰীয় ঘাইপথত যোৱাকালি ৰাতিপুৱা সংঘটিত হয় এক ভয়ংকৰ পথ দুৰ্ঘটনা। দুৰ্ঘটনাৰ দৃশ্য বন্দী হ'ল চিচিটিভিৰ কেমেৰাত। দুৰ্ঘটনাত নিহত হয় মুৱাটাৰীৰ ৰাফিনুৰ ইছলাম দেৱান বুলি এজন ব্যক্তি। দুৰ্ঘটনাগ্ৰস্ত বাছখনৰ নম্বৰ AS14C5061 বুলি জানিব পৰা গৈছে। বাছখন মুৱাটাৰীৰ এটি সৰু দুৰ্ঘটনা সংঘটিত কৰি পলায়ন কৰিবলৈ চেষ্টা চলাইছিল আৰু তেনে সময়ত মৃত যুৱকজনে বাছখনক ৰখাবলৈ বাছখনৰ সন্মুখত চাইকেল লৈ আহিছিল। তেনেতে মহতিয়াই নিয়ে যুৱকজনক।